Ebelimu buku teraki ebelimu luai daki ujani rel koni buku te solise. Mana kapuji saksin gak aja berak dem duty mas duty no pironcil pindisu mana amar gak kaku teh kan hobas mana hobah mana kiri hobas mana kubala thanor puja puja mana guys tiga hari hobah itu teh mana phalla poli ber aja kisari kisari kopo tuh guys ada thamak kau bukia bisa saya guys mana ini rasta tuh mana guys amar itu kiri rasta tuh kiri loko putol mana ya tuh sokan tuh kan kita kami banyak kalo karan mau halu paglami bro. Tuh guys, ini rasa tuh jaisu tuh phal laga pori bagus guys bang nam kheti pothar aji hawa sa hawa rapi sa bolat ase pura sa apnam le class ka class toy boy hoy niki kom na pao bise guys ya class ki jana bangali tiri kon aido mane ta cinema ti shot sailo na ago dekhi তো মানে মই কুবলা গা গঠন লৈ যাই লওঁ গাইছ মানে এই কুবলা গা এখন মানে যাই লওঁ গা ৰব গাইছ মানে কুবলা গা এখন কিছু মাহাত্ম আছে কিছু মানে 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 কথা আছে গাইছ মানে কিছু ষ্টৰি আছে যেনে আপোনালোকে মানে আমাৰ মুৰমেলা বগাৰ বাখি মানে যেতে বেমাৰ এটা হৈছিল মানে এই যেনে কৰোনা মহামাৰী না তেতিয়া আমাৰ এটা মহামাৰী আছিল সেই সময়ত সেই মহামাৰীৰ সময়ত আমাৰ গাঁৱৰ মানুহগিলাখনে মানে বলি প্ৰদান চলি প্ৰদান ইয়াত দিছিল মানে এটা সৰু সেই মন্দিৰ আছিল সেই মন্দিৰটো তাৰপিছত বলি চলি দিলে তাৰপিছত এই মানে সকলো গাঁৱৰ মানুহ কুবল গহৈ মানে ভাল কৰি দিছিল আৰু ভাল কৰাৰ পিছত ইয়াক স্থাপন কৰা হ'ল ভালদৰে আৰু ইয়াৰ কাষতে এটা গাতে লাগি থকা এটা মানে পুখুৰী আছে আৰু সেই পুখুৰীটোত মানে কাবা যদি কৰ্ম চৰ্বত মানে ইয়াত মানে সেয়া সপ্তাহন কৰে গাইজ বৰ্তমান মানে চাকি দেখি মানে ধূপ চুপ জ্বলাই ল'লোঁ তো বৰ্তমান মানে গেছ মানে কি খাদ্য কি আইটেম চলিছে তোক যাইছো পলক গাইছ লেটছ গ' আইটেম কৰ কিশোৰী বাবু দেয়াৰ এই গাইছ খিচাৰি খাবা বাকী তোৰ লগতে গাইছ চব্জি বৰ পছন্দ মানে খাইছ খাৰ দি কলাকে আপুনি ইভাগে গাইছ খুজাটো বৰ পছি বলক খাই লওক মানুহ গাইছ বহি আছে চেলৰ চাচ বসা না হা নলবা তো মই খাই লৈ আহিম হে দা 10 টাকাকে দিব লাগিব এটা হ'লে এটা মানে সকলে মানে ভাত চাত খাই মানে ঘৰা ঘূৰি গৈছে মানে মই যাব একেলগে গেছি সকলে ভাত চাত খাই গতে ঘৰা গেলি গেছি তো মানে মই যাব যাওঁ আৰু তো মানে ঘৰক যাওঁ গাইছ যদি ভিডিঅ'টো ভাল লাগছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ মানে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো এটা লগ পাম এটা নতুন ভিডিঅ' তাত হ'ব দে জয় এখন দে পাগলা যদি ভিডিঅ'টো ভাল লাগছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিছে আৰু মানে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো বাই বাই